মই নিজে প্ৰতিদ্বন্দ্বিতা নকৰোঁ আৰু দেখা যাওঁ কি হয় এতিয়া যদি বিৰোধী দল একত্ৰিত হয় যদি প্ৰতিযোগিতা ওৱান টু ওৱান হয় কণ্টেষ্ট তেতিয়াহ'লে বিজেপি হাৰিব আৰু যদিহে বিৰোধী ঐক্যবদ্ধ হ'ব নোৱাৰে তেতিয়াহ'লেতো বৰ ভাল আশা দেখা নাই কণ্টেষ্টো ওৱান টু ওৱান হ'ব লাগিব ন মই এতিয়াও কংগ্ৰেছ দলতেই আছোঁ তেওঁলোকে মোক নিলম্বন কৰি ৰাখিছে তেওঁলোকৰ লগত মোৰ কিছু নীতিগত সংঘাত চলি আছে মই দয়ানাথ শৰ্মা সম্পৰ্কে এটা ষ্টেটমেণ্ট দিওঁতে দলে মোক ছাছপেণ্ড কৰিলে সেইকাৰণে মই কেইটামান প্ৰশ্ন দলৰ ওচৰত ৰেইচ কৰিছোঁ যে নেলি চাউল খোৱা বাছবাৰী আদি ঠাইত যিবোৰ নিৰপৰাধী মানুহ হত্যা হ'ল তেওঁলোকক আপোনালোকে পাৱাৰত আহিলে ক্ষতিপূৰণ দিব নাই দয়ানাথ শৰ্মাক শ্বহীদ নহয় দেৱতা বুলি পূজা কৰক মোৰ আপত্তি নাই কিন্তু যিসকল নেলি চাউল কোৱা বাছবাৰীত মানুহ হত্যা হ'ল তেওঁলোকক আপোনালোকে ন্যায় দিব নাই নদীৰ গৰাখনীয়া মানুহক সংস্থাপন দিব নাই চৰৰ মাটিৰ পট্টা দিব নাই আপোনালোকে ৱাকআ সম্পত্তি উদ্ধাৰ কৰিব নাই এই মিয়া জনগোষ্ঠীৰ মানুহখিনিক আপোনালোকে অসমীয়া বুলি ভাবে নাই মই চৰ চাপৰি মিয়া জনগোষ্ঠীৰ মানুহৰ দুটামান স্মৃতি কলাক্ষেত্ৰত সংৰক্ষণ কৰিব যাওঁতে আপোনালোকৰ বাট লাগিলে এতিয়া আপোনালোকেও কওক এই মিয়া মানুহখিনি অসমীয়া হয় নে নহয় আই ৱান্ট ক্লিয়াৰিফিকেশ্যন ফ্ৰম মাই পাৰ্টি যদি তেওঁলোকে য়েছ বুলি কয় আই হেভ আই হেভ ন' অবজেকশ্যন আই উইল ৱৰ্ক এজ এ ডেডিকেটেড ৱৰ্কাৰ অৱ কংগ্ৰেছ যদি তেওঁলোকে নহয় বুলি কয় যিকোনো এটা প্ৰশ্নৰ উত্তৰ মই সেইদিনাই কংগ্ৰেছ দল ত্যাগ কৰিম আই এম ষ্টিল ইন কংগ্ৰেছ এতিয়া আপোনাৰ সমষ্টিত আজমলে বহুত প্ৰচাৰ আৰম্ভ কৰিছে আজিও আজমলৰ মিটিং আছে মোট কবলি একো নাই মোক মোকুম কংগ্রেসে নিলম্বন করে থাকি ক্ষেত্র খালি পাইছে যার মন যায় গড়িয়ে থাক আই হ্যাভ নাথিং টু সে কংগ্রেস উইল ইউ আস দিস কোয়েশন টু কংগ্রেস কংগ্রেসে উত্তর দিবেন মূর সমষ্টি খালি হয়ে আছে এটা মোক দলে নিলম্বন করেছে এটা কোনে কি সভা করেছে নকরছে কংগ্রেস উইল বি রেসপন্সিবল ফর রিপ্লাই আই এম নট রেসপন্সিবল তেনেকুৱা এতিয়া সেই গোটেইখিনি কথা নিৰ্ভৰ কৰিব কংগ্ৰেছৰ উত্তৰৰ ওপৰত মোৰ এই ছটা প্ৰশ্নৰ উত্তৰ যদি কংগ্ৰেছে হয়বোধক দিয়ে মই বেলেগ দলত যোৱাৰ প্ৰশ্ন নাই মই কংগ্ৰেছত থাকিম আৰু মই অ'পেনলি ঘোষণা কৰিছোঁ আজিও ঘোষণা কৰোঁ যে কংগ্ৰেছে যদি মই উত্থাপন কৰা ছটা প্ৰশ্নৰ হয়বোধক উত্তৰ দিয়ে মই কোনোদিন তেওঁলোকৰ পৰা টিকেট নিবিচাৰোঁ কিন্তু দলৰ গোলাম হৈ মই কাম কৰিম যদি যদিকে যিকোনো এটা প্রশ্নের উত্তর নিগেটিভ দিয়ে ঋণাত্মক দিয়ে মই মানে পৰা ত্যাগ করিম আর তারপিছতে সিদ্ধান্ত লম কোন দলত যাম নে নাম গতি এটা দ্বন্দ্ব চলি আছে দলর আর মোর মাজ নীতিগতভাবে